বিখ্যাত এইটো পিতৃয়ে এই মই যি স্থানত উপস্থিত আছো এই আঁঠুৱাৰ তলতে তেওঁ নিশা কটাবলগীয়া আছিল। নিশা এই স্থানতে তেওঁ কটাইছে আৰু এটা দুৰ্গন্ধময় পৰিৱেশ বা ইয়াত মহৰ প্ৰকোপ অধিক, কিন্তু তাৰপিছতো তেওঁ এটা এষাৰ যে ইয়াতে থাকিম বা পুত্ৰক সন্ধান কৰি বা পুত্ৰক লৈহে যাম এনেধৰণৰ তেওঁ মনত আশা বান্ধি লৈছে আৰু তাৰ বাবে তেওঁ এই স্থানতেই থকা দেখিবলৈ গৈ আছে। অভিনেশৰ পিতৃ আছে, তেওঁৰ সৈতে কথা পাতিম। গা ঠিকে আছে আপোনাৰ? ঠিকে আছে। আজিও আপুনি উদ্ধাৰ কাৰ্য চলিছে, গতিকে কেনেধৰণৰ আশা কৰিছে? আশা কৰিছোঁ তেখেতসকলে আহত প্ৰশাসনৰ লগত মই থাকিম, থাকি কিনি সিহঁতৰ লগত থাকি যিখিনি আমি এইখিনি য'ত কৰি আছোঁ ইয়াৰ পৰা আমি য'ত মই পৰিছোঁ সেইখিনি জেগালৈকে মই ভালকৈ তাতে সিহঁতৰ লগত থাকি কিনি সহযোগিতা কৰিব লাগিব আৰু। কালি আপুনি নিজে নামিছিলে, আজিও নিজে নামিব নেকি? নিজে নাই, সিহঁতৰ লগত থাকি মই সিহঁতৰ লগত থাকিয়ে কামত লাগিম। আৰু যিহেতু ইয়াত কৈছে আপুনি শেষৰটো স্থানলৈকে যোৱা নাই, আজি আপোনাৰ শেষৰটো স্থানলৈকে যাব বুলি কৈছে, এই স্থানত যি স্থানত আছে বা যি স্থানত আপুনি কৈছিলে চেণ্ডেলযোৰ পাইছিলে সেই স্থানতে অভিনাশ আছে বুলি ভাবিছে আপুনি? সেইখিনি স্থানতে চেণ্ডেলটো আছে মোৰ আশা। কালি সিহঁতে চালে তথাপিও সেইখিনি জেগাত পোৱা নাই। হয় ইয়াৰ পৰা ৰাস্তাৰ মাজেদি দুইটা নালা গৈছে, এইপিনে পৰা যায় আৰু সেইপিনে দুইটা হৈ গৈছে, তাৰ এইখিনিৰ ভিতৰতে আছে। ইয়াৰ পৰা একদম পৰা যিখিনি য'ত পৰিছোঁ সেইখিনি জেগাৰ পৰা সেইখিনি চালে অভিনাশ এইখিনিৰ ভিতৰতে আছে আৰু। আশা কৰিছে আজি সফল হ'ব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। অভিনাশৰ খোৰাক আছে, কেনেকুৱা ধৰণৰ আশা কৰিছে আজি উদ্ধাৰ কাৰ্য? যিহেতু এই মুহূৰ্তলৈকে জি এম চিৰ লোকসকল আহিছে, গতিকে কেনেকুৱা ধৰণৰ আজি আশা কৰিছে? কালি যিহেতু সফলতা লাভ কৰিবলৈ সক্ষম হোৱা নাছিল প্ৰশাসনৰ ফালৰ পৰা, আজি কেনেধৰণৰ আশা কৰিছে? আশা কৰিছোঁ আজি যেন প্ৰশাসনে আমাক হেৰি কৰি দিয়ে, উদ্ধাৰ কৰি দিয়ে। আজি আপুনি নিশাটো আপোনালোকে ইয়াতে থাকিব? নিশাটো ইয়াতে আছোঁ আমি। কিবা ক'ব বিচাৰিব চৰকাৰ বা প্ৰশাসনক এই মুহূৰ্তত? চৰকাৰক সেইটোহে কৈছোঁ যে আমাক যেনেকৈ হওক চলিটো খালি ওলাই দিব লাগে, যেনকে হওক চৰকাৰে এইখিনি বস্তু আমাক কৰি দিব লাগে খালি অনুৰোধ কৰিছোঁ চৰকাৰক। মই যিখিনি আৰু এইখিনিৰ পৰা মই যিখিনি য'ত পৰিছোঁ সেইখিনিলৈ মই নালাই নালাই গৈছোঁ। সেইখিনি যোৱাকলৈকে মই তাতে অনুভৱ কৰোঁ, যেতিয়া য'ত খোজ দিওঁ টাৰ্ণিংবিলাকত তাতে মোটামুটি বালি কঁকাললৈকে বালি আছে। NDRFৰ দলৰ ওপৰত আপোনাক বিশ্বাস আছে নাই যে উদ্ধাৰকাৰী দলে আপোনাৰ পুত্ৰ অভিনাশক উদ্ধাৰ কৰিব পাৰিব বুলি? নাই, আশা আছে সিহঁতে পাৰিব, সেইখিনি কৰিব। যোনটো টাইম 9টা টাইম আছিল, 9টাৰ সেইটো টাইমত কাৰেণ্ট নাছিল, বৰষুণ আহে কাৰেণ্ট নাই আৰু আন্ধাৰত তাৰমানে মই যেতিয়া অভিনাশ ধৰিব গ'লোঁ, মই অভিনাশৰ লগত মই একেলগে পানীতে পৰি গ'লোঁ। পানীৰ পৰা পিছত সেনেকৈ চিধা আহি আছোঁ তালৈ ভাই ভাই মই আহি আছোঁ। তাক মই যেতিয়া 4 ফুটমান দেখাব, তাৰপিছত তাক মই দেখা পোৱা নাই। তো সেনেকৈ কৰি আগুৱাই গৈ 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 মই আহিয়েই কোণাটোত উঠিলোঁ, অভিনাশে এইফালে আগুৱাই গৈছিলোঁ। ইয়াৰ পৰা কিমান যাব, বেছি দূৰ যোৱা নাই, আছে পুত্ৰ। অভিনাশে আপোনাক মাতিছিল বোলে? পাপা বুলি একবাৰ মাত দিছে। হাতখন মই ধৰিলোঁ, ধৰাৰ পিছত মই গাড়ীখন এৰি দিলোঁ। গাড়ীখন তাৰ হাতত ধৰাৰ পিছত সি যেতিয়া পৰি গ'ল, সৰু বাচ্চা না, হাতখন তাৰমানে শ্লিপ খাই গ'ল মোৰ।